আছাম ডায় ৰিকুইটমেণ্টৰ গ্ৰেট থ্ৰী আৰু গেট ফ'ৰ পদৰ নটিফিকেশ্যন আহিছে আৰু ইয়াতে আপোনালোকে কৰিব লাগিব ছেকেণ্ড টাইম ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিব লাগিব তো ইয়াৰে ওপৰত এখন আজি ন'টিচ আহি পৰিছিলে ডি ডাবল ই আছাম ত' ডি ডাবল ই আছাম ডিপাৰ্টমেণ্টৰ অধীনত যিসকল কেণ্ডিডেটে গ্ৰেট থ্ৰী আৰু গ্ৰেট ফ'ৰ প'ষ্টত চাকৰি পাইছে তেওঁলোকে ডকুমেণ্ট ভেৰিফিকেশ্যন পুনৰ কৰিব লাগিব আৰু তাৰে ডেট দিছে পোন্ধৰ ষোল্ল আৰু সোতৰ মে' দিছে আৰু ইয়াতে আপোনালোকৰ গেট ফ'ৰৰ দুখনমান লিষ্ট আহিছে সেই লিষ্টকেইখন আপোনালোকক মই দেখাইছোঁ লগতে যদি বাকী ডিপাৰ্টমেণ্টৰ লিষ্টবিলাক আহে তেতিয়াহ'লে আপোনালোকক লগালগ জনাই দিয়া হ'ব গতিকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব লগতে কাষৰ বেল আইকণটো দবাই ৰাখিব আৰু ডেছক্ৰিপশ্যনৰ যিকেইটা নাম হেৰি ডিটেইলছ দিয়া আছে ৱেবছাইটৰ লিংক লগতে আপোনালোকৰ ফেচবুক গ্ৰুপ বা টেলিগ্ৰাম গ্ৰুপ সেইখিনিতো আপোনালোকে লগে লগে ইনফৰমেচনখিনি পাই যাব বৰ্তমান আজি আহিছে আপোনালোকৰ ডি ডাব্লিউ ইৰ নটিফিকেশ্যনখন আহিছে অনলি আৰু ইয়াৰে ডকুমেণ্ট ভেৰিফিকেশ্যনটো হ'ব আপোনালোকৰ গুৱাহাটীত হ'ব এইখিনি ডকুমেণ্টছ লৈ যাব লাগিব আৰু বাকী যিকেইখন লিষ্ট আহিছে পি ডি এফ মই আপোনালোকক দেখাই আছোঁ তো এইটো হৈছে ডি ডাব্লিউ আছাম গভমেণ্ট ডট ইনৰ অফিচিয়েল ৱেবছাইট এইখিনিতে চাব এছ এল আৰ চি ক্লাছ ফ'ৰ প'ষ্ট অৰ্থাৎ গেট ফ'ৰ প'ষ্টৰ পোন্ধৰ মে' তাৰিখ অৰ্থাৎ কাইলৈ কাৰ কাৰ ডকুমেণ্ট ভেৰিফিকেশ্যন আছে তাৰে এইটো পি ডি এফ হয় ছেকেণ্ডত দেখা পাব ষোল্ল মে' তাৰিখে যিসকল কেণ্ডিডেট গেট ফ'ৰ প'ষ্টৰ আছে তাৰ এইটো পি ডি এফ তাৰপিছত আহিছে সোতৰ মে' তাৰিখে সোতৰ মে' তাৰিখেও আছে আৰু যিখন ন'টিছ দিছে ডকুমেণ্ট ভেৰিফিকেশ্যনৰ সেইখনো দিয়া আছে ক্লাছ থ্ৰী আৰু ক্লাছ ফ'ৰৰ পোষ্টৰ আৰু এইখিনিতে জনা যে আপোনালোকে যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব কাৰণ আপোনালোকৰ কাইলৈ পোন্ধৰ তাৰিখেও কিছুমান কেণ্ডিডেটৰ ডকুমেণ্ট ভেৰিফিকেশ্যন আছে গতিকে তেওঁলোকে বোৱাকৈ শ্বেয়াৰ কৰি দিব লিংক ডিছক্ৰিপশ্যনত দিয়া আছে সকলোকেইটা ডিটেইলছৰ মই যিকোনো এটা ভি ডি এফ আপোনালোকক খুলি দেখাইছোঁ এইটো হৈছে আপোনালোকৰ গেট ফ'ৰৰ স্কুল চকীদাৰ আৰু ইয়াতে দেখা পাব ডিৰেক্টৰ অফ এলিমেণ্টেৰী এডুকেশ্যন আছাম অৰ্থাৎ ডি ডাব্লিউ আছামৰ অধীনত গেট ফ'ৰৰ স্কুল চকীদাৰ যিসকল কেণ্ডিডেটে পাইছিলে তেওঁলোকে পোন্ধৰ তাৰিখে ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিব লাগিব আৰু ইয়াতে সময় দিয়া আছে ৰাতিপুৱা দহটা বজাৰ পৰা তিনিটা বজাৰ ভিতৰত আৰু ইয়াতে কেণ্ডিডেটবিলাকৰ এপ্লিকেশ্যন নাম্বাৰ নিজৰ নাম ফাদাৰ নেম লিখা থাকিব জেণ্ডাৰ লিখা থাকিব ডিষ্ট্ৰিক্টৰ নাম থাকিব কাষ্টো থাকিব পি ডব্লিউ ডি এক্স ছাৰ্ভিচমেন হয়নে নহয় সেইটো য়েছ আৰু ন' এনেকুৱা ধৰণে থাকিব তেনেকুৱা ধৰণৰ এপ্লিকেশ্যনৰ নাম্বাৰখিনি থাকিব ইয়াতে আপোনালোকে চাই ল'ব পাৰিব নিজৰ ডিটেইলছটো আৰু এইখন হৈছে পোন্ধৰ তাৰিখৰ আৰু বাকীকেইটা পি ডি এফ মই লিংক দি দিছোঁ ডেছক্ৰিপশ্যনত আপোনালোকে ষোল্ল আৰু সোতৰ ফেব্ৰুৱাৰী সোতৰ আৰু ষোল্লৰ যিটো মে'ৰ লিষ্ট হয় সেইটো চাব পাৰিব আৰু আপোনালোকে ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিবলৈ যাওঁতে যিটো ডেটতে পৰে আপোনালোকে লগত কি কি নকুমেণ্ট ল'ব লাগিব ইয়াতে উল্লেখ কৰা আছে ত' মেইন ইয়াতে আপোনালোকে চাব অনলাইন এপ্লিকেশ্যনৰ যিটো কপি আছিল সেইটো নিব লাগিব লগতে এক্সাম দিয়া এডমিট কাৰ্ড এইকেইটা ল'ব লাগিব লিংক ডেছক্ৰিপশ্যনত দিয়া আছে আপোনালোকে কি কৰিব লিংকৰ যোগেদি আহি যিটো এডমিট কাৰ্ড হয় অনলাইন এপ্লিকেশ্যন ফৰ্ম এইকেইটা ডাউনলোড কৰি ৰাখিব যদিও আপোনালোকৰ কিছুমান বেলেগ ডিপাৰ্টমেণ্টৰ হয়তো আহিব পাৰে ইদিনৰ ডকুমেণ্ট ভেৰিফিকেশ্যন কৰা গতিকে আপোনালোকে যিকোনো কেণ্ডিডেটে ইয়াতে পাছ কৰা তেওঁলোকে যিটো এডমিট কাৰ্ড আৰু অনলাইন এপ্লিকেশ্যন ফৰ্মটো ডাউনলোড কৰি ৰেডি কৰি থ'ব পাৰে লিংক ডেছক্ৰিপশ্যনত দি দিয়া আছে ত' এইখিনি আচলতে ইনফৰ্মেশ্যনখিনি কেতিয়াবা আপডেট পাবৰ কাৰণে আমাৰ তলৰ যিখিনি গ্ৰুপৰ লিংক দিয়া আছে তাত জইন হৈ থাকিব পাৰে ত' এতিয়ালৈকে মানে ধন্যবাদ